হাই হেল্ল' পিপল আসসালামু আলাইকুম আৰু ৱেলকাম বেক টু মাই চেনেল। আৰু আজি মই আপোনালোকক দেখাব গৈ আছোঁ বিৰিয়ানী বনাইছিলোঁ। একচুৱেলি ঘৰত যিমান মানুহ আছিল চবৰ মানে 10-12জন মানুহৰ কাৰণে বিৰিয়ানী বনাইছিলোঁ। আধা গেছত বনালোঁ, আধা চৌকাত বনালোঁ। তাকে দেখাম, তেন্তে ব'লক ভিডিঅ'টি আৰম্ভ কৰোঁ। যিহেতু ছোৱালী নথকা ঘৰ, দাদা আৰু আব্বাই যি পাৰে চিম্পল খানাকে খাই থাকে। আৰু যিহেতু মই আহিছোঁ, মোৰ আব্বাৰ স্পেচিয়েল ডিমাণ্ড মানে কিবা এটা স্পেচিয়েল খোৱা মানে তই থকাকেইদিন এটলিষ্ট কিবা কিবি আমাক অলপ খুৱাই থৈ যা। সেইটো কাৰণে মই ট্ৰাই কৰি আছোঁ মাজে মাজে কিবা কিবি খুৱাবলৈ। আৰু ইমান গৰম পৰিছে, সেইবাবে বেছি মাংস খোৱাও ভাল নহয়। আপোনালোকে যিমান পাৰে নিজকে হাইড্ৰেট কৰি ৰাখিব, পানী খাব, নেমু পানী খাব, তাৰপিছত পেট ঠাণ্ডা কৰা পাচলিবোৰ খাব। ভাই কি গৰম! মই ভাবিছিলোঁ গুৰগাঁৱতহে গৰম, মৰিগাঁৱত আৰু গৰম। হা কিবা নিচিনা আমাৰ কাকাই পাৰে মেচৰ দোকান আছে। মছলাখিনি ৰেডি কৰি ইয়াত আছে হালধি, গুড়া জলকীয়া, ৰেড চিলি, তাৰপিছত জিৰা পাউডাৰ আৰু গৰম মছলা। ঠিক অলপ দৈ দিয়া। আৰু অলপ দিয়া। মাংসখিনি মানে মই গেছতে বনাইছোঁ, কাৰণ কুকাৰত বনামতো, আৰু কুকাৰ মোৰ মানে চৌকাত দিবলৈ মন নাই। কিন্তু ৰাইচটো মই চৌকাত বনাম, চৌকাতে মানে কুক কৰিম। মই কিবা এটা নাজানো, চৌকাত বনালে মই অলপ বেলেগ কিবা এটা টেষ্ট পাওঁ, সেইকাৰণে। ইমান গৰমত মানে অকলে চৌকাত বনাবই নোৱাৰিলোঁ হয়, দাদা আৰু ভাইটিয়ে যদি মানে হেল্প নকৰা হয়। আৰু মই জ্বলাবও নাজানো, মোক কোনোবাই জ্বলাই দিলেহে মানে মই পাৰোঁ, আদাৰৱাইজ অলপ দিগদাৰ হৈ যায়। এয়া ৰাইচটো অলমষ্ট ৰেডি। মই পূৰা সিজোৱা নাই, কাৰণ আকৌ এতিয়া দমত দিম। মাংস আৰু বাকী পিঁয়াজ চিয়াজ মিক্স কৰি মানে আকৌ দমত অলপ সময়, আধা ঘণ্টা 45 মিনিটছ দি দিলে হৈ যাব। করে রাতি দুসকুলে সালে অভিমানী যেন লাগে দুভরি রাখি তুমি কানে কানে কথা কলে তেজে তেজে বয়া হে নই নামি আহা বৰষা হৈ বুকুৰে মাজলৈ লাহে লাহে কৈ আহা মনলৈ
বুকুতে ৰামধেনু ৰখাদিলৈ খিৰিকী খুলি চোৱাহি জুলি কিতাপি লৈ লোৱা জীৱনলৈ নিমিষতে ৰৈ আহা ছায়া হৈ লাহে লাহে ধীৰে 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 কৈ পাহাড়ে পাহাড়ে ওখানে মরম চুব নোৱাৰা হলেও চকুৱে চকুৱে সপোনে সপোনে খাজে ঘৰ দি থাকো নাজানিলেও নীৰৱে নীৰৱে পাখি মেলি উৰা মাৰে দুহাত হৈ চিলাৰ দৰে সপোনৰ কুচলে লাহে লাহে কৈ আহা মনলৈ বুকুতে ৰামধেনু ৰখাদিলৈ চবেই একেলগে এনেকৈ তলত বহি এসাঁজ খালোঁ মোৰতো বিৰাট ভাল লাগিল আকৌ গুৰগাঁও গুচি গ'লে এইবোৰ দিন বহুত বেছি মিছ কৰিম সেইটো কাৰণে যিমান পাইছোঁ জীয়াই লৈছোঁ টেষ্ট বহুত ভাল হৈছিল চবেই একদম পেট ভৰাই খালোঁ আই থিংক ইউ কেন চি ইট অন দেয়াৰ ফেচেছ আৰু আম্মাকো দিলোঁ একচুৱেলি বহুত দিন হ'ল তেওঁ ডায়েটটো বহুত কণ্ট্ৰল আছিল মানে মাৰ ৰিচেণ্টলি এটা অপাৰেশ্যন হৈছে সেইবাবে মই আহিছোঁ ঘৰত তেওঁক কেয়াৰ ল'বলৈ সেইটো কাৰণে চুগাৰটো মানে ডক্টৰে বহুত কণ্ট্ৰল ৰাখিব দিছিল বাট আজি দিলোঁ আৰু এয়া মোৰ কাকা খাই আছে সি দুবাৰ খাইছে দেই মানে 2 টাইমছ লৈছে আৰু আপোনালোকে যদি ভিডিঅ'বোৰ চাই ভাল পাই আছে প্লিজ লাইক আৰু কমেণ্ট কৰিব নাপাহৰিবচোন আপোনালোকৰ এটা কমেণ্টতে মই বহুত উৎসাহ পাওঁ আৰু ভিডিঅ'টো শেষৰলৈ চোৱাৰ বাবে থেংক ইউ ছ' মাছ কিপ ৱাচিং কিপ শ্বেয়াৰিং লাভ বাই বাই আকৌ আহি আছোঁ অতি সোনকালে এটি নতুন ভিডিঅ'লৈ